আপোনাৰ অমিতা প্ৰিয় দেখি যদি আপুনি অমিতা খাই ভাল পায় তেন্তে এই প্ৰতিবেদন কেৱল আপোনাৰ বাবে পিছে অমিতা হ'ব পাৰে আপোনাৰ বাবে ক্ষতিকাৰক অমিতাই আপোনাৰ শৰীৰত ক্ষতি কৰিব পাৰে মাৰাত্মক ধৰণে বহুত ৰোগত বিহৰ দৰে কাম কৰে অমিতাই দেখা দিয়ে পাৰ্শ্বক্ৰিয়াই অমিতা এটা অতি সাধাৰণ ফল যাৰ সোৱাদ আমি সকলোৱে ভাল পাওঁ সাধাৰণতে মানুহে এই ফলবিধ বেছিকৈ খায় যাতে পাচনতন্ত্ৰই ভালদৰে কাম কৰে আৰু গেছ এচিডিটি বদহজম আদি সমস্যাৰ সৃষ্টি নহয় ভিটামিন এ ভিটামিন বি ভিটামিন চি প্ৰটিন আ মেগনেচিয়াম আৰু পটাচিয়াম পোৱা যায় যিটো স্বাস্থ্যৰ বাবে অতি উপকাৰী ইমানবোৰ উপকাৰৰ পাছতো এনে কিছু ৰোগ আছে যাৰ বাবে অমিতা বিহৰদৰে কাম কৰে কি ৰোগত অমিতা খোৱাৰ পৰা বিৰত থাকিব এলাৰ্জি যদি আপুনি নিয়মিতভাৱে এলাৰ্জিৰ সন্মুখীন হয় তেন্তে অমিতা খোৱাৰ পৰা সম্পূৰ্ণৰূপে এৰাই চলা উচিত নহলে সমস্যা দুগুণ বৃদ্ধি পাব পাৰে গৰ্ভাৱস্থা গৰ্ভৱতী মহিলাসকলেও অমিতা খোৱাৰ পৰা আঁতৰি থকা উচিত কাৰণ অমিতা সেৱনে গৰ্ভপাতৰো সৃষ্টি হ'ব পাৰে সেয়েহে গৰ্ভৱতী মহিলাসকলে অমিতা খোৱাৰ পৰা পূৰ্বে স্ত্ৰীৰোগ বিশেষজ্ঞৰ পৰামৰ্শ লোৱা দৰকাৰ ডায়েৰিয়া প্ৰায়ে ডায়েৰিয়া হোৱা সকলে অমিতা খোৱাৰ পৰা বিৰত থাকিব লাগে যদিও এই ফল হজমৰ বাবে খুব ভাল কিন্তু বেছিকৈ সেৱন কৰিলে পেটৰ সমস্যা হ'ব পাৰে গতিকে যদি আপোনাৰ এলাৰ্জি গৰ্ভাৱস্থা বা ডায়েৰিয়া হৈ আছে তেন্তে আপুনি অমিতা খোৱাৰ পৰা বিৰত থাকক কাৰণ অমিতা খালে পাচনতন্ত্ৰই ভালদৰে কাম কৰাৰ লগতে এনেবোৰ ৰোগত আপোনাৰ শৰীৰত ক্ষতি সাধন কৰিব পাৰে সেয়ে অমিতা খোৱাৰ পৰা এনেবোৰ ৰোগত বিৰত থাকক